Hello everyone, welcome back to Maggi Points by eKuhipath. য'ত নেকি আমি each and every ভিডিঅ'ত এটা স্কিম ডিসকাস কৰো only within 2 minutes. So আজি যেটো আমাৰ স্কিম হৈছে which is CM Flagship program for self sufficiency in X. So এইটো হৈ গ'লে স্কিমটোৰ নাম হয় আৰু তাৰ পাৰপজ কি হৈছে that আমাৰ যিখিনি আমাৰ মিডিল সাইজ ফাৰ্মাৰ্স বিলাক আছে বা এন্টাৰপ্ৰেনাৰ্স বিলাক আছে আৰু যিসকল পল্ট্ৰি ফাৰ্মিংৰ লগত জড়িত হৈ আছে সিহঁতৰ কাৰণে এই স্কিমটো অনা হৈছে to enhance their farming activities, thereby promoting sustainable livelihoods and self-sufficiency in egg production. মুভিং অন এই স্কিমটো পাবৰ কাৰণে এলিজিবিলিটি যদি আমি চাওঁ তেতিয়াহ'লে সেই ইউনিটটো বা টিমটো যোনে নেকি স্কিমটোৰ বেনিফিটছ বিচাৰি আছে সিহঁতৰ কেপাচিটি হ'ব লাগিব ডেট এটলিষ্ট সিহঁতে 20,000 পৰা 50,000টা বাৰ্ড সিহঁতে ৰাখিব পৰা সিহঁতৰ পল্ট্ৰি এটা ছেটআপ থাকিব লাগিব দেন এগেইন এই স্কিমৰ বেনিফিটছখিনি পাবৰ কাৰণে সিহঁতে আগতীয়াকৈ এটা বেংকত গৈ পেলাই সিহঁতৰ পৰা লোন ল'ব লাগিব আৰু লোন লোৱাৰ পিছত যেতিয়া নেকি সিহঁতে ফাৰ্ষ্ট ইনষ্টলমেণ্ট দি দিব আৰু ফাৰ্ষ্ট ইনষ্টলমেণ্ট দিয়াৰ পাছত তাৰ যিটো সিহঁতৰ প্ৰুফ থাকিব সেই প্ৰুফটো চৰকাৰক জমা কৰিব লাগিব আৰু নহলে যেটো সিহঁতে অলৰেডি সিহঁতে দিনৰ যেটো সেটআপ আছে সেটআপটো স্টাৰ্ট কৰি দিছে আৰু গোটেই প্ৰজেক্টৰ যদি সিহঁতে 30% সিহঁতে কমপ্লিট কৰি দিছে তেতিয়াও সিহঁতে ফাৰ্ষ্ট সিহঁতে পইচা পাই যাব সো ক্যাপিটাল সাবসিডিটো তেতিয়াহে ৰিলিজ হ'ব দেন এগেইন কোনে কোনে এপ্লাই কৰিব পাৰে নতুন এপ্লিকেন্টস বিলাকে এটা সিহঁতৰ লগত সাৰ্টিফাইড ট্ৰেইনিং সাৰ্টিফিকেট এটা থাকিব লাগিব আৰু যিবিলাক এক্সিস্টিং এপ্লিকেন্টস হয় সিহঁতৰ এটলিষ্ট 3 বছৰৰ এক্সপেৰিয়েন্স থাকিব লাগিব ইন ফাৰ্ম ম্যানেজমেন্ট এক্সপেৰিয়েন্স আৰু বেনিফিটছ হিচাপে যদি চাওঁ তেতিয়াহলে টোটাল ক্যাপিটাল সাবসিডি এটা পাব এটা 30% অন দা ওভাৰঅল এমাউন্ট আৰু এই বেনিফিটছ খিনি যদি আমি চাওঁ তেতিয়াহলে অসমত যিমান ডিস্ট্ৰিক্টস আছে গোটেইখিনিতে এপ্লিকেবল হয় এক্সেপ্ট দা 6 শিডিউল ডিস্ট্ৰিক্টস দেন এগেইন এই যেটো আমাৰ এন্টায়াৰ স্কিম আছে এই এন্টায়াৰ স্কিমটো ইমপ্লিমেন্ট কৰা হৈছে আন্ডাৰ দা ডিপাৰ্টমেন্ট অফ এনিমেল হাজবেন্ডাৰী এন্ড ভেটেৰিনাৰী সো দ্যাটস ইট ফৰ টুডে থ্যাংক ইউ